হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম এগেইন এণ্ড এগেইন টু মাই চেনেল কুলদীপ আনলিমিটেড। আপোনালোক সকলোৱে নিজৰ নিজৰ যত্ন লৈ আছে নে নাই, লৈ থাকিব, কাৰণ মই সদায় সেইটোৱে বিচাৰোঁ। আপোনালোকেতো গমেই পাইছে ন, আজিৰ ভিডিঅ'টো যে এটা বম এক্সাইটিং ভিডিঅ' হ'ব। হয় ফ্ৰেণ্ডছ, আজি মই আপোনালোকক গুৱাহাটীৰ কেইটামান একেবাৰে নতুন আৰু তামাম ধুনীয়া শ্বপিং মল দেখুৱাম, আৰু লগতে এই শ্বপিং মলকেইটাৰ কমপ্লিট এড্ৰেছো কৈ দিম, যাতে আপোনালোকে ইয়াতে মজাকৈ আহিব পাৰে। ফ্ৰেণ্ডছ, যি ৰ'দ দিছে তো কিয়নো দেৰি কৰোঁ, বলক আজিৰ ভিডিঅ'টো আমি ষ্টাৰ্ট কৰি দিওঁ। প্ৰথমতে মই আপোনালোকক উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে আটাইতকৈ ডাঙৰ শ্বপিং মল চিটি চেণ্টাৰ দেখাবলৈ লৈ আহিছোঁ, আৰু মই আছোঁ এতিয়া চিটি চেণ্টাৰৰ বেক চাইডে। ফ্ৰেণ্ডছ, চিটি চেণ্টাৰৰ দুখন গেট আছে, আৰু মই আছোঁ গণেশগুৰি কাষৰ নাৰ্চাৰী বাছ ষ্টেণ্ডৰ কাষৰ গেটখনত। আৰু ফ্ৰেণ্ডছ, এইটো হৈছে নাৰ্চাৰী বাছ ষ্টেণ্ড, আপোনালোকে দেখা পাইছে, আৰু এইখন নাৰ্চাৰী বাছ ষ্টেণ্ডৰ ভৰলুৰ ওপৰত থকা ব্ৰিজখন। নাৰ্চাৰী বাছ ষ্টেণ্ডৰ পৰা আপোনালোকে যদি উত্তৰফালে যায় তেতিয়াহ'লে আপোনালোকে চিৰিয়াখানা পাই যাব, আৰু দক্ষিণফালে গ'লে আপোনালোকে গণেশগুৰি পাই যাব। তো বলক এতিয়া আমি চিটি চেণ্টাৰৰ বেক চাইডৰ গেটখনেৰে সোমাই যাওঁ। ৰাস্তাটো পাৰ হৈ আহি মই পাই গ'লোঁ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত আটাইতকৈ ডাঙৰ শ্বপিং মলটো, চিটি চেণ্টাৰ পাই গ'লোঁ চাওক। আৰু এইটো হৈছে মই আপোনালোক অলৰেডি কৈছোঁ বেক চাইডৰ গেট। আৰু ফ্ৰেণ্ডছ, এই চিটি চেণ্টাৰটো 4,00,000 স্কুৱেৰ ফিট এৰিয়াৰ ওপৰত হৈ আছে, তো ভাবক কিমান ডাঙৰ হ'ব। মই দেখাই আছোঁ, চাই দিয়কচোন ভালকৈ। বেচমেণ্টক ধৰি 8টা ফ্ল'ৰ থকা এই প্ৰকাণ্ড চিটি চেণ্টাৰখন মই আপোনালোকক নাৰ্চাৰী ফালৰ পৰা দেখুৱালোঁ, আৰু এতিয়া মই আপোনালোকক জি এছ ৰোডৰ ফালৰ পৰা দেখুৱাম, অৰ্থাৎ খ্ৰীষ্টান বস্তিৰ ফালেও এখন গেট আছে। তো বলক দেৰি নকৰি আমি যাই থাকোঁ। চিটি চেণ্টাৰটো দক্ষিণফালেৰে মই নাৰ্চাৰী ফালৰ গেটখনৰ পৰা সোমাই আহিলোঁ, আৰু কিমান ডাঙৰ চাওক আপোনালোকে, বাপৰে বাপ। আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে চাওক কিমান ডাঙৰ। বলক চিটি চেণ্টাৰত 480খন গাড়ী পাৰ্ক কৰিব পৰা এটা প্ৰকাণ্ড পাৰ্কিং আছে, আপোনালোকে চাওক। বলক নৰ্থ ইষ্টৰ আটাইতকৈ ডাঙৰ শ্বপিং মলটোৰ মেইন গেটখনত আহি পালোঁ, অৰ্থাৎ খ্ৰীষ্টান বস্তিৰ ফালৰ গেটখনত আহি পালোঁ। তামাম ৰ'দ, আপোনালোকে চাওক, ৰ'ব বেক কেমেৰাতে মজাকৈ দেখাই দিওঁ। চিটি চেণ্টাৰৰ সন্মুখৰ গেটৰ পৰা, অৰ্থাৎ মেইন গেটখনৰ পৰা মই এতিয়া ওলাই আহিলোঁ, আৰু আপোনালোকে চাওক, এইটো হৈছে খ্ৰীষ্টান বস্তি বাছ ষ্টেণ্ড, জি এছ ৰোড। তো চালে আপোনালোকে, তো বলক এতিয়া আৰু এটা নতুন শ্বপিং মল দেখাবৰ কাৰণে আপোনালোক লৈ যাওঁ। এইবাৰ মই আপোনালোকক গুৱাহাটীৰ এটা একেবাৰে নতুন আৰু তামাম ধুনীয়া শ্বপিং মল দেখুৱাবৰ কাৰণে লৈছোঁ, আৰু আপোনালোকে চাওক, মোৰ ইছফালে আছে উদেশনা শ্বপিং মল। আৰু ফ্ৰেণ্ডছ, আগতে এইটো এটা চিনেমা হল আছিল, আপোনালোক সকলোৱে জানে, আৰু সেই চিনেমা হলটো এতিয়া নাই, তাৰ ঠাইত এইটো শ্বপিং মল বনোৱা হৈছে। তামাম ধুনীয়া এই উদেশনা শ্বপিং মলটো ছুপাৰ মাৰ্কেট বাছ ষ্টেণ্ড আৰু ডাউন টাউন বাছ ষ্টেণ্ডৰ একেবাৰে মাজত আছে। উদেশনা শ্বপিং মলৰ পৰা এতিয়া মই বাহিৰৰ ফালে ওলাই আহিলোঁ, আৰু আজিৰ এই ভিডিঅ'টো বনাই থকাৰ উদ্দেশ্যটো হ'ল আপোনালোকে যাতে এই শ্বপিং মলকেইটাত আহে, ৰেটবোৰ পৰীক্ষা কৰি চায়, আৰু কোনটো শ্বপিং মলত কম পইচাত জব্দখানা পায় আপোনালোকে যাতে গম পাই যায়। তো বলক আকৌ এটা নতুন শ্বপিং মল চাবলৈ যাওঁ। এইবাৰ আপোনালোকে চাওক ছুপাৰ মাৰ্কেট বাছ ষ্টেণ্ডতে থকা এই অৰাজ শ্বপিং মলটো চাওক, প্ৰকাণ্ড ডাঙৰ এইটো শ্বপিং মল, আৰু একেবাৰে নতুন আৰু খুব ধুনীয়া আপোনালোকে দেখা পাইছে, মই ভালকৈ দেখাই দি আছোঁ। আৰু আপোনালোকে চাওক সন্মুখত আছে ছুপাৰ মাৰ্কেটৰ ব্ৰিজখন, আর এটা সুপার মার্কেটের বাস স্ট্যান্ড।
পলক আমি আগুৱাই গৈ থাকোঁ। এইবাৰ মই আপোনালোকক গুৱাহাটীৰ জোনালীত নতুনকৈ বনোৱা আৰু বহুত বেছি ধুনীয়া চেণ্ট্ৰ শ্বপিং মল দেখুৱাম। চেণ্ট্ৰ শ্বপিং মলৰ পৰা মই উত্তৰ ফালে আছোঁ আৰু অলপমান আগতে ইয়াৰ জোনালী বাছ ষ্টেণ্ড আছে। আৰু ফ্ৰেণ্ডছ, এইখন হৈছে ভৰলুৰ ব্ৰিজখন আৰু এইফালে চাওক গণেশগুৰি ফ্লাইঅভাৰখনৰ কনষ্ট্ৰাকশ্যন চলি আছে। আৰু ফ্ৰেণ্ডছ বলক, এতিয়া মই আপোনালোক চেণ্ট্ৰ শ্বপিং মলটো উত্তৰ ফালৰ পৰা দেখুৱাম। সঁচাকৈ বহুত বেছি ধুনীয়া। একেবাৰে সন্মুখত আহি পালোঁ চেণ্ট্ৰ শ্বপিং মলৰ আৰু একেবাৰে নতুন এই শ্বপিং মলটো আপোনালোকে হাৰ কাৰণে ট্ৰাই কৰিব, কিন্তু চাই থাকক। নিশ্চয় ভাল লাগিল ন, গুৱাহাটীৰ একেবাৰে নতুন এই শ্বপিং মলটো দেখা পায়। আৰু ফ্ৰেণ্ডছ, আপোনালোকে দক্ষিণ ফালৰ পৰা চাই আছে আৰু খুব ধুনীয়া লাগে সঁচাকৈ। দেৰি নকৰোঁ, বলক আপোনালোক আৰু নতুন নতুন শ্বপিং মল দেখুৱাব লগা আছে। পেণ্টালুন শ্বপিং মলটো মই আপোনালোক মজাকৈ দেখাম, কিন্তু তাৰে আগতে ইয়াৰ লোকেশ্যনটো আপোনালোক কৈ দিওঁ। এইটো হৈছে শিলপুখুৰী বাছ ষ্টেণ্ড, শিলপুখুৰী তিনিআলি। আৰু এই তিনিআলিটোৰ পৰা আপোনালোকে পশ্চিমফালে গৈ থাকিলে গুৱাহাটী ক্লাব পাই যাব, পূবফালে গৈ থাকিলে আপোনালোকে চানমাৰি পাই যাব, আৰু উত্তৰ ফালৰ যিটো ৰাস্তা আছে সেই ৰাস্তাটোৰে গৈ থাকিলে আপোনালোকে নৱগ্ৰহ মন্দিৰ পাই যাব। চাওক, এইবাৰ মই আপোনালোকক আদাবাৰী বাছ ষ্টেণ্ডৰ একেবাৰে কাষতে থকা NCS শ্বপিং মলটো দেখুৱাম। চাওক আপোনালোকে কিমান ডাঙৰ, মই আপোনালোকে ভালকৈ দেখাবৰ কাৰণে ট্ৰাই কৰিম, কিন্তু ফ্ৰেণ্ডছ আহি গৈছে বৰষুণ, তো কিবা এটা হ'ব, চাই থাকচোন ভিডিঅ'টো। NCS শ্বপিং মলটোৰ আপোনালোকে অলপমান পূবফালে গ'লে আদাবাৰী বাছ ষ্টেণ্ড পাই যাব আৰু অলপমান পশ্চিমফালে গ'লে আপোনালোকে জালুকবাৰী বাছ ষ্টেণ্ড পাই যাব। ধাৰাষাৰ বৰষুণ আহি গৈছে, আদাবাৰী বাছ ষ্টেণ্ডৰ কাষত থকা NCS শ্বপিং মলটো ভালকৈ দেখাব ট্ৰাই কৰিছিলোঁ ওচৰত গৈ, কিন্তু ফ্ৰেণ্ডছ তামাম বৰষুণ আহিছে। আপোনালোকে চাওক, আধা ঘণ্টা পাৰ হৈ গ'ল, বৰষুণ কমাই নাই। তো এইখিনিতে আজিৰ এই ভিডিঅ'টো শেষ কৰিব লাগিব। আজি ভিডিঅ'টো আপোনালোকৰ সঁচাকৈ ভাল লাগিছেনে? যদি সঁচাকৈ ভাল লাগিছে তেতিয়া লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰি দিব আৰু আপোনালোকৰ আশীৰ্বাদ যে মোৰ চেনেলক এটা ছাবস্ক্ৰাইবটো কৰিয়ে দিব, কাৰণ আপোনালোকৰ আশীৰ্বাদ নহ'লে মোৰ চেনেলটো কেতিয়াও গ্ৰ' কৰিব নোৱাৰে। তো আজিলৈ দিছোঁ দিয়ক, বাই বাই।